বলা আৰু বলা তিলি তিৰি আৰু তাৰ আপা আছে আপি আছে তাৰ বলাৰ মা আছে তাহান ঘটে গোটেই মিলাই ধৰি কিনে মাৰছে ৰাতিপুৱা বজাৰ যাব উঠছে ৰাস্তাতে ধৰছে এনে কাজিয়া আছিল আগৰ পৰে হাতেদি মাৰছে আগতে মাথাত বাৰী দি কিনে পেলাই দিছে তাৰপিছত বলাৰ বলাৰ তিৰিয়া হেৰি কৰছে তলত শুই কিনে তাৰ টানি কিনে চব খিনি চিঙি দিছে এথান হেৰিত আছে থানাত ধুপতলাত আছে বলাৰ তিৰি শাস্তি শাস্তি লাগে তাৰ পৰিয়ালৰ শাস্তি তাৰ গতিগিলা শাস্তি লাগে।